হৈছে আপোনাৰ ওচৰলৈ আহিছোঁ। আপুনি যোৱা নিৰ্বাচনৰ ফলাফল মেজিক ৱালত আপুনি বিভিন্ন পৰিসংখ্যা ৰাখিছে, এই পৰিসংখ্যা দৰ্শকক দেখুৱাবলৈ অনুৰোধ জনালোঁ। মিজোৰামত যোৱা নিৰ্বাচন আৰু এই নিৰ্বাচনৰ কি পাৰ্থক্য আছে আৰু কি যোৱা নিৰ্বাচনৰ ফলাফল হৈছিল, এইবাৰ আমি খন্তেক সময়ৰ পিছতে কেনেধৰণৰ ফলাফল পাম সেয়া বিস্তাৰিতভাৱে ব্যাখ্যা কৰিবলৈ পাৰ্থ আপোনাক অনুৰোধ জনালোঁ। পৰাগ হয়, মোৰ পিছফালৰ এই মেজিক ৱালখনৰ যোগেদি মই সেই ব্যাখ্যা আগবঢ়াম। 2018 চনৰ ফলাফল আমাৰ সন্মুখত আছে আৰু 2023 চনৰ গণনা আৰম্ভ হোৱাৰ মুহূৰ্তৰ পিছতে প্ৰতিটো মুহূৰ্তৰ ফলাফল আমাৰ দৰ্শকে এইখন ভিডিঅ' ৱালত দেখিবলৈ পাব। মই যদি 2018ৰ কিছু পৰিসংখ্যিক সমীক্ষা আগবঢ়াওঁ, MNF 26খন আসন দখল কৰি শাসনৰ গাদী দখল কৰিছিল আৰু জোৰামথাংগা মুখ্যমন্ত্ৰী হৈছিল। MNF মিজো নেশ্যনেল ফ্ৰণ্ট আৰু তেওঁলোকে লাভ কৰিছিল 37.6% ভোট, মন কৰিব 37.6% ভোট। আৰু ZPMৰ কথা বাৰে বাৰে চৰ্চা হৈছে, ZPMে শিৰোনাম দখল কৰিছে, জোৰাম পিপুলছ মুভমেণ্ট। যোৱাবাৰো তেওঁলোকে 8খন আসন দখল কৰি দ্বিতীয় স্থানত আছিলে আৰু তেওঁলোকৰ ভোট পাৰ্চেণ্টেজ আছিলে, ভোট পাইছিলে 8.5%। কিন্তু মন কৰিবলগীয়া ফিগাৰটো বা তথ্যটো হৈছে কংগ্ৰেছ, কংগ্ৰেছে 30.17% ভোট শ্বেয়াৰ পায়ো 5খন আসনহে দখল কৰিছিল। অৰ্থাৎ বিভিন্ন সমষ্টিত কংগ্ৰেছ আৰু MNFৰ মাজত 2018 চনত কংগ্ৰেছ আৰু MNFৰ মাজত তুমুল যুঁজ হৈছিলে আৰু সেই যুঁজত কম মাৰ্জিনত MNF জয়ী হৈছিল। আৰু যিহেতু সৰু ৰাজ্য মণিপুৰ আৰু সমষ্টিবোৰো সৰু সৰু, সমষ্টিৰ ভোটাৰৰ সংখ্যাও যথেষ্ট কম, মধ্যপ্ৰদেশ বা অসমৰ এটা সমষ্টিত যিমান ভোটাৰ তাতোকৈ বহু কম মিজোৰামৰ ভোটাৰ, তৎসত্ত্বেও মই পুনৰ কৈছোঁ MNF আৰু কংগ্ৰেছৰ তুমুল যুঁজ হৈছিলে আৰু সেই যুঁজত প্ৰায় বেছি সংখ্যক বিধানসভা সমষ্টিত কম মাৰ্জিনেৰে কম পাৰ্থক্যৰ ভোটেৰে MNFএ সেই হাঁহি মাৰিছিল আৰু সেইকাৰণে আমি এই ধৰণৰ এটা ফিগাৰ দেখিছোঁ। ZPMএ 8.5% ভোট পাই 8খন আসন পালে, দ্বিতীয় স্থান পালে আসনৰ দৃষ্টিত। কংগ্ৰেছে 30.017% আসন পাই 5খনহে আসন দখল কৰিবলৈ সক্ষম হ'ল, তৃতীয় স্থানত কংগ্ৰেছ থাকিবলগীয়া হ'ল। এই হৈছে গণতন্ত্ৰৰ এক অন্যতম বৈশিষ্ট্য। বিজেপিয়ে 1খন আসন পাইছিলে 8.04% ভোট পাই, মন কৰিব পুনৰ 8% ভোট কিন্তু বিজেপিয়ে পাইছিলে। ZPMও প্ৰায় 8-9% ভোট পাইছিলে কিন্তু ZPMএ 8খন আসন দখল কৰিলে, বিজেপিয়ে 1খন আসন। মই যদি এই মেপখনৰ যোগেদি দেখুৱাওঁ, বিজেপিয়ে দখল কৰা আসনখন হৈছে এই 37নম্বৰ আসনখন। যোৱাবাৰ এইখন বিজেপিৰ হাতত আছিলে আৰু বুদ্ধধন চাকমা জয়ী হৈছিলে আৰু এই সমষ্টিটোৰ নাম হৈছে টুইচাং সমষ্টিৰ পৰা বুদ্ধধন চাকমা জয়ী হৈছিলে। চাকমা সম্প্ৰদায় এজন লোক আৰু অন্যান্য যিবোৰ এই সেউজীয়া ৰঙৰে যিবোৰ সমষ্টিক আমি নিৰ্ধাৰিত কৰিছোঁ সেইবোৰ হৈছে MNFৰ সমষ্টি, আৰু নীলা ৰঙেৰে যিবোৰ আমি নিৰ্ধাৰিত কৰিছোঁ সেইবোৰ হৈছে কংগ্ৰেছৰ সমষ্টি। গতিকে 2018 চনৰ থূলমূল পৰিসংখ্যাৰ দৃষ্টিৰে বিশ্লেষণ এই ধৰণেৰে। কংগ্ৰেছৰ বেলিকা দেখা পোৱা গৈছে। কংগ্ৰেছে চৰকাৰ গঠন কৰিছিল বিভিন্ন সময়ত, লালথান হাওলা মুখ্যমন্ত্ৰী আছিল 2018ৰ পৰা 2018 চনলৈকে 10 বছৰ কংগ্ৰেছৰ চৰকাৰ আছিলে। লালথান হাওলা এইবাৰ প্ৰতিদ্বন্দ্বিতা কৰা নাই কিন্তু কংগ্ৰেছৰ অৱস্থা খুব ভাল নহয় বুলি বিভিন্ন ৰাজনৈতিক বিশ্লেষকে ক'ব খোজে। লালথান হাওলাই প্ৰতিদ্বন্দ্বিতা কৰা নাই, তেওঁৰ ঠাইত লাল চাওতাই তেওঁৰ স্থান লৈছে, মিজোৰামৰ কংগ্ৰেছৰ দায়িত্ব তেওঁক লাল চাওতাক দিয়া হৈছে। লাল চাওতাই কেনেদৰে কংগ্ৰেছক আগবঢ়াই লৈ যায় সেয়া লক্ষণীয় হ'ব। কিন্তু ZPM এক ফৰ্মিডেবল ফ'ৰ্চ হিচাপে ZPMএ আত্মপ্ৰকাশ কৰিছে। গতিকে ZPMৰ যি আজিৰ পাৰফৰ্মেঞ্চ, সেই আজিৰ পাৰফৰ্মেঞ্চে চৰকাৰ কোনে গঠন কৰিব সেই দিশত এক ধাৰাৰ সৃষ্টি কৰিব, বা সেই দিশত ZPMও চৰকাৰৰ অংশীদাৰ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। এক্সিট পলে কিন্তু এখন উলমা বিধানসভাৰহে ইংগিত বহন কৰিছে। কিন্তু আজিৰ দিনটোত MNFৰ মুৰব্বী জোৰামথাংগাই কৈছে MNFএই একক সংখ্যাগরিষ্ঠতা লাভ কৰি চৰকাৰ গঠন কৰিব। কিন্তু অৱকাশ বহুকেইটা আছে। ZPMএ যদিহে MNFএ মেজিক নম্বৰ স্পৰ্শ কৰিব নোৱাৰে, সমৰ্থন কাৰ পৰা ল'ব? কংগ্ৰেছৰ পৰা সমৰ্থন লোৱাৰ অৱকাশ নাই, কাৰণ কংগ্ৰেছ আৰু MNFএ ইটো দলে আনটো দলক হিষ্টৰিকেলি প্ৰতিদ্বন্দ্বিতা কৰে, ইটো দলে আনটো দলৰ অপ'নেণ্ট। কিন্তু তেনেক্ষেত্ৰত MNFএ ZPMৰ সমৰ্থন ল'ব নে বিজেপিৰ সমৰ্থন ল'ব, যিহেতু MNF বিজেপিৰ অংশীদাৰ, বিজেপিৰ সমৰ্থন লোৱাৰ পূৰ্ণ অৱকাশ আছে, পূৰ্ণ সম্ভাৱনা আছে। ZPM আৰু কংগ্ৰেছে যদিহে পৰিসংখ্যাৰ দৃষ্টিৰে মেজিক নাম্বাৰ স্পৰ্শ কৰে আৰু তেতিয়া ZPM আৰু কংগ্ৰেছে চৰকাৰ গঠন কৰিব নেকি, এনেবোৰ প্ৰশ্নৰ কিন্তু এই মুহূৰ্তত উত্থাপন হৈছে। কিন্তু আমি অপেক্ষা কৰিব লাগিব, 12 বজাৰ ভিতৰত সম্ভৱতঃ ছবিখন পৰিষ্কাৰ হৈ পৰিব। পৰাগ, হয় ধন্যবাদ জনাইছোঁ পাৰ্থ। এটা বিৰতি লৈছোঁ, বিৰতিৰ পিছত উভতি আহিম আৰু ইতিমধ্যে ভোটগণনা আৰম্ভ হোৱাৰ সময় কাষ চাপিছে। আমি ভোটগণনাৰ সকলো খবৰ বিস্তাৰিতভাৱে জনাম। আমাৰ ৰিজাল্ট হাবত প্ৰাঞ্জল শৰ্মা আছে, প্ৰাঞ্জল শৰ্মাৰ সৈতেও আমি যোগাযোগ কৰিবৰ চেষ্টা কৰিম আৰু সকলো শেহতীয়া তথ্য জনাই যাম। এই মুহূৰ্তত এটা চমু বিৰতি।